বন্ধুসকল ইনভেষ্টমেণ্ট কৰিবলৈ সকলোৰে মন যায় কিন্তু সঠিক কৌশল নজনাকৈ যদি আমি ইনভেষ্টমেণ্ট কৰোঁ তেতিয়াহ'লে আমাৰ পৰ্টফলিঅ ৰেট হ'ব পাৰে এই সময়খিনিত আপোনাৰ মাইণ্ডছেট ফ্ৰেছ কৰিবৰ কাৰণে এই সময়খিনিত আপোনাৰ পৰ্টফলিঅ ষ্টেবল কৰিবৰ কাৰণে এনেকুৱা এটা ইনষ্ট্ৰুমেণ্টৰ আপোনাৰ প্ৰয়োজন যিটো ষ্টক মাৰ্কেটৰ অপজিট ট্ৰেণ্ডত কাম কৰে বন্ধুসকল আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে স্মাৰ্ট ইনভেষ্টৰসকলে ব্যৱহাৰ কৰা এটা ইনভেষ্টমেণ্ট কৌশলৰ বিষয়ে আলোচনা কৰিম যাৰ জৰিয়তে আপুনি আপোনাৰ পৰ্টফলিঅ মেনেজমেণ্ট কৰিব পাৰিব বা ডাইভাৰ্চিফিকেশ্যন কৰিব পাৰিব বন্ধুসকল আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব কিয়নো 20 বছৰ ডাটা ইয়াতে আমি ভিডিঅ'টো দেখাইছোঁ আৰু ইয়াৰ পৰা আপুনি যথেষ্ট উপকৃত হ'ব বুলি আমি আশাবাদী হয় বন্ধুসকল আমি স্মাৰ্ট ইনভেষ্টৰ 50-50 ষ্ট্ৰেটেজি বিষয়ে আলোচনা কৰিব ওলাইছোঁ 50-50 মানে হৈছে বন্ধুসকল আপোনাৰ যদি 1 লাখ টকা কেপিটেল আছে তাৰে 50% আপুনি ষ্টক মাৰ্কেটত আৰু 50% আপুনি কমোডিটিত আমি ইয়াতে ষ্টক মাৰ্কেট বুলি ক'লে যেহেতু আমাৰ নিফটি 50 ইনডেক্সে সকলো ষ্টক মাৰ্কেটক আমাৰ প্ৰতিনিধিত্ব কৰে গতিকে আমি ষ্টক মাৰ্কেটৰ ক্ষেত্ৰত নিফটি 50 ETF লৈছোঁ আৰু কমোডিটিৰ ক্ষেত্ৰত আমি গোল্ড ETF লৈছোঁ বন্ধুসকল এই 50-50 ষ্ট্ৰেটেজিটোৰ মহত্ব হ'ল যেতিয়া ষ্টক মাৰ্কেট নামি থাকে তেতিয়াহ'লে গোল্ড উঠি থাকে আৰু যেতিয়া গোল্ড নামে তেতিয়াহ'লে ষ্টক মাৰ্কেটো উঠিবলৈ চেষ্টা কৰে ইয়াক যদি আমি ভালকৈ বুজিবলৈ যাওঁ মানে বেছিভাগ সময়ত ষ্টক মাৰ্কেটত গোল্ড আৰু ষ্টক মাৰ্কেট দুইটা অপজিট ডাইৰেকশ্যনত চলে যেতিয়া মাৰ্কেট উঠে তেতিয়াহ'লে গোল্ড নামে আৰু গোল্ড যেতিয়া উঠে তেতিয়াহ'লে মাৰ্কেট নামে কিন্তু দুইটা একেলগে সমানে উঠিব পাৰে বেছি সময়ত কিন্তু খুব কম সময়তহে দুইটা একেলগে নামে গতিকে আমি যেতিয়া পিডিএফটোত চাম যোৱা 20 বছৰ ডাটা তেতিয়া সকলোবিলাক বুজি পাম বন্ধুসকল এতিয়া আমি 50-50 ষ্ট্ৰেটেজিটোৰ বেক ডাটা চাব ওলাইছোঁ ইয়াতে আমি 2007 চনৰ পৰা ডাটা লৈছোঁ তাৰ কাৰণটো হ'ল আমাৰ যিটো গোল্ড ETF ওলাইছিলে গোল্ড ETF আৰম্ভ হৈছিলে 2007 চনৰ পৰা গতিকে 2007 চনৰ পৰা ল'লে আমাৰ দুইটাতে 50-50 কেলকুলেশ্যনত সুবিধা হ'ব সেইটো কাৰণে 2007 পৰা লৈছোঁ ইয়াতে চাওক ইয়াতে তলৰ যিটো লাইন আছে দুটা আছে ইয়াতে 2007 চাওক এবছৰৰ বছৰিকা ডাটা আছে আমি বছৰৰ আৰম্ভণি আৰু বছৰৰ শেষত আমি কেলকুলেশ্যন কৰিছোঁ ইয়াতে তলৰ লাইনটো হৈছে আমাৰ ইয়াতে গোল্ডৰ ৰিটাৰ্ণ আছে আৰু ওপৰৰ যিটো লাইন আছে ওপৰত আমাৰ নিফটি 50 বা নিফটি ইটিএফৰ ৰিটাৰ্ণ আছে আৰু ইয়াত যিটো কালাৰ হৈ আছে কালাৰটো হৈছে এভাৰেজ ৰিটাৰ্ণ আমি ইয়াত 10,000 টকা লৈছোঁ মূল কেপিটেল 10,000 টকা 5,000 টকা আমি গোল্ডত লৈছোঁ আৰু 5,000 টকা লৈছোঁ আমি ইটিএফত বা নিফটি ইটিএফত সেই ষ্টক মাৰ্কেটৰ যি 5,000 টকা আৰু গোল্ডৰ যি 5,000 টকা সেই 5,000 টকাটোত আপুনি যদি 2007 চনত চাই ষ্টক মাৰ্কেটত আমাৰ 2007 চনত 5,000 টকাৰ 52% ৰিটাৰ্ণ দিলে কিন্তু গোল্ডত কি দিলে মাত্ৰ 6% ৰিটাৰ্ণ দিলে গতিকে এই দুইটা ৰিটাৰ্ণ যদি এভাৰেজ কৰে টোটেল 10,000 টকাত আমাৰ মাত্ৰ 29% আমাৰ এভাৰেজ ৰিটাৰ্ণ দিলে এই তলত যিটো 50-50 ৰিটাৰ্ণ লিখা আছে তাত আমাৰ এভাৰেজ ৰিটাৰ্ণটো আমাৰ কেলকুলেশ্যন কৰা আছে গতিকে ইয়াত চাওক আমাৰ 10,000 টকা 2007 চনৰ আৰম্ভণিতে যেতিয়া ইনভেষ্ট কৰিছিলোঁ আমাৰ 10,000 টকাটো 12,900 টকা হৈছিলগে এভাৰেজলি তাৰে নিফটি 50ত বেছি ৰিটাৰ্ণ দিছিলে হয়তো 2500তকৈ বেছি ৰিটাৰ্ণ দিছিলে কাৰণ 5,000 টকাত তথাপিও আমাৰ এভাৰেজ ৰিটাৰ্ণটোহে আমাৰ কেলকুলেশ্যন হ'ব পৰ্টফলিঅ ৰিটাৰ্ণটো কেলকুলেশ্যন হ'ব তাৰপিছতে চাওক 2008 চনত যিটো আমেৰিকাৰ ইকনমিক ক্ৰাইচিছ আহিছিলে তাৰ ফলত গোটেই ৱৰ্ল্ড এফেক্ট হৈছিলে আমাৰ ভাৰতত 52% যিটো 2007 চনত 52% ৰিটাৰ্ণ দিলে আৰু সেই 2008 চনত 52% আকৌ আমাৰ ডাউনো দিলে যদি আমি অকল ষ্টক মাৰ্কেটত থাকা হ'লে তেতিয়া আমাৰ মনলৈ এনেকুৱা আহিল হ'লে যে ষ্টক মাৰ্কেট এনেকুৱাই 2007 চনত 52% প্ৰফিট দিলে আকৌ গোটেই প্ৰফিটখিনি লৈ গ'ল আৰু সেইখিনিতে আমাৰ কনফিডেন্সটো নাইকিয়া হৈ পেলাই ষ্টক মাৰ্কেটৰ পৰা আমি ওলাই গ'লো তাৰ পিছত আকৌ ষ্টক মাৰ্কেটৰ ৰিটাৰ্ণ চাওক কমপ্লিটলি গ্ৰীণ ৰিটাৰ্ণ আহি আছে যদি আমি ষ্টক মাৰ্কেটত ইনভেষ্ট নকৰি পেলাই স্মাৰ্ট ইনভেষ্টৰৰ যি ষ্ট্ৰেটেজি 50-50 তাক ফ'ল' কৰিলে কি ৰিটাৰ্ণ হ'ব সেইটো চাওঁ ইয়াতে চাওক 2008 চনত ষ্টক মাৰ্কেটে 52% লছ দিলে কিন্তু গোল্ডে আপোনাৰ চাওক মাৰ্কেট ক্ৰাইচিছ সময়তো গোল্ডে 24% ৰিটাৰ্ণ দিলে গতিকে গোল্ডে 24% যেতিয়া ৰিটাৰ্ণ দিলে তেতিয়া আমাৰ এভাৰেজলি কেপিটেলটোৰ মাত্ৰ 14% এটাহে আমাৰ লছ হ'ল গতিকে আমাৰ কি হ'ল 14% যেতিয়া লছ হ'ল আমি অলপ হ'লেও আমাৰ মনটো সান্তনা দিব পাৰিলোঁ যে আমাৰ দুইটা বেলেঞ্চ হৈ আছে মানে যেতিয়া কেপিটেলটো ডাইভাৰ্সিফিকেশন হৈ আছে এটাই লছ এটাই প্ৰফিট দিছে বেলেঞ্চ হৈ আছে আমাৰ ইমান সাইকোলজি এফেক্ট নকৰে 14% এটা লছ দিয়াটো বহুত বেছি লছ নহয় কাৰণ আগত আমাৰ 29% প্ৰফিট দি থৈছে আমাৰ কেপিটেলৰ পৰা এতিয়াও লছ হোৱা নাই তাৰপিছত বন্ধুসকল যদি 2009 চনত চাই ষ্টক মাৰ্কেটে 75% ৰিটাৰ্ণ দিলে আৰু গোল্ডে আকৌ 24% ৰিটাৰ্ণ এভাৰেজলি আপোনাৰ
49% ৰিটাৰ্ণ দিলে গোটেই কেপিটেলত আপোনাৰ তাৰ পিছৰ বছৰ যদি চাবলৈ যায় আপোনাৰ ষ্টক মাৰ্কেটে 18% আৰু গোল্ডে 21% এভাৰেজলি 20% তাৰ পিছত আপুনি চাওক 2011 চনত আকৌ লছ হ'ল আপোনাৰ ষ্টক মাৰ্কেটত 24% কিন্তু গোল্ডে আকৌ 29% প্ৰফিট দিলে এভাৰেজলি প্ৰায় 3% মান থাকিলে 2.8% অলমোষ্ট কেপিটেল আপোনাৰ ঠিক আছে আকৌ যদি আপুনি চাবলৈ যায় 2012 চনত ষ্টক মাৰ্কেটে 26% আকৌ গোল্ডে 11% এতিয়ালৈকে গোল্ডে কিন্তু আমাক নেগেটিভ ৰিটাৰ্ণ দিয়া নাই তাৰ পিছতে চাওক আমাৰ 2012 চনত এভাৰেজলি ৰিটাৰ্ণ হৈ গ'ল 18% গোল্ডে নেগেটিভ ৰিটাৰ্ণ প্ৰথম দিছিল আমাৰ 2007 চনৰ পৰা 2013 চনত গোল্ডত 6.5% নেগেটিভ ৰিটাৰ্ণ আছিলে কিন্তু সেইটো সময়ত ষ্টক মাৰ্কেটত আকৌ 7% প্ৰফিট আছিলে মানে 2013 চনৰ মাৰ্কেট বৰ বিশেষ ঠিক নাছিলে ষ্টক মাৰ্কেটও ঠিক নাছিলে বা আপুনি যদি চাবলৈ যায় তেতিয়া হলে আপোনাৰ গোল্ডও ঠিক নাছিলে ইয়াৰ পিছত বন্ধুসকল 2014 চনতো একে গোল্ডে লছ দিলে 9.4% আৰু ষ্টক মাৰ্কেটে প্ৰফিট দিলে 31% এভাৰেজলি আমাৰ 11% ৰিটাৰ্ণ থাকিলে আৰু 2015 চনত আমাৰ দুইটাতে লছ দিছে ষ্টক মাৰ্কেটে 4.26% লছ দিছে আৰু গোল্ডে 7.6% লছ দিছে টোটাল আমাৰ 6% গোটেই কেপিটেলৰ এভাৰেজলি লছ আছে 2016 চনত যদি চাই এভাৰেজলি 8% প্ৰফিট আছে 2017 চনত যদি চাই তেতিয়া হলে এভাৰেজলি 16% প্ৰফিট আছে মই খালি এভাৰেজ ৰিটাৰ্ণটো কৈ গৈছো আপোনালোকে ইয়াতে দেখাই পাইছে তাৰ পিছত 2018 চনত 5.7% এভাৰেজ ৰিটাৰ্ণ 2019 চনত 18.2% এভাৰেজ ৰিটাৰ্ণ আৰু 2020 চনত 21% এভাৰেজ ৰিটাৰ্ণ 2021 চনত 10% এভাৰেজ ৰিটাৰ্ণ 2022 চনত 9% এভাৰেজ ৰিটাৰ্ণ আৰু 2023 চনত 17% এভাৰেজ ৰিটাৰ্ণ 2024 চনত 19% এভাৰেজ ৰিটাৰ্ণ 2025 চনত 41% এভাৰেজ ৰিটাৰ্ণ আৰু এটো যেতিয়া বনাইছো আমি এটো বনোৱালৈকে আমাৰ 8% 2026 চনত এতিয়ালৈকে এভাৰেজ ৰিটাৰ্ণ দি আছে গতিকে আপুনি যদি গোটেই পিডিএফটো ভালকে মন কৰে গোটেই ৰিটাৰ্ণ খিনি মন কৰে তেতিয়া হলে আপোনাৰ বেংক ডিপোজিটত কি ফিক্সড ডিপোজিটত কি আমাৰ বহুত ভাল ৰিটাৰ্ণ আছে আৰু ইয়াতে আপুনি বুজি পাইছে যে দুটা সমানে বাঢ়িব পাৰে যেনেকৈ 2025 চনত দুইটা বাঢ়িছে 2024 ত দুইটা বাঢ়িছে 2023 ত দুইটা বাঢ়িছে 2022 ত দুইটা বাঢ়িছে কিন্তু 2021 ত এটা বাঢ়িছে ষ্টক মাৰ্কেট বাঢ়িছে আকৌ গোল্ড কমি আছে আমি যেহেতু আগৰ যেটো আমি ক্যালকুলেশন কৰিছিলো তাত গোল্ডত বেছি ৰিটাৰ্ণ আহিছে তাৰ কাৰণ হল গোল্ডত যোৱা বছৰ ভাল ৰিটাৰ্ণ এটা দিছে এতিয়ালৈকে গোল্ডে ভাল ৰিটাৰ্ণ দি আছে গতিকে হঠাতে এটা বছৰ ৰিটাৰ্ণ দিয়া অৰ্থটো এটো নবুজায় যে গোল্ডতে ৰিটাৰ্ণ ইনভেস্ট কৰাটো বেছি ভাল গতিকে আমি যদি 50-50 স্মাৰ্ট ইনভেস্টৰ ফৰ্মুলা ফলো কৰো তেতিয়া হলে আমি কি বুজি পালো যে আমাৰ ক্যাপিটেলটো স্টেবল হৈ থাকিলে এফালে লছ হলে এফালে প্ৰফিট হয় আৰু এভাৰেজলি আমি ভাল ৰিটাৰ্ণ পোৱাৰ সম্ভাৱনা আছে বন্ধুসকল আপুনি যিকোনো ইনস্ট্ৰুমেন্টতে ইনভেষ্টমেন্ট নকৰক কিয় আপোনাৰ ক্যাপিটেলৰ ডাইভাৰসিফিকেশনৰ বহুত প্ৰয়োজন উদাহৰণস্বৰূপে আপুনি 50-50 ষ্ট্ৰেটেজিত এফডি যোগ কৰিব পাৰে 1 লাখ টকা যদি আপুনি 20% আপুনি এফডিত থলে 40% ইটিএফত থলে নিফটি ইটিএফত আৰু 40% আপুনি গোল্ড ইটিএফত যদি থয় তেতিয়াহলে আপোনাৰ ক্যাপিটেলটো আউ সিকিউৰ হ'ব আৰু কম ৰিস্কি হৈ যাব আৰু আপুনি তাক বেছি দীঘলীয়া সময়ৰ কাৰণে ইনভেষ্ট কৰিব পাৰিব কাৰণ আমি জানো যে ইনভেষ্টমেন্টৰ সকলোতকৈ ডাঙৰ আহিলা হৈছে সময় আপুনি যিমান সময় দিব সিমান আপোনাৰ গ্ৰো বেছি হ'ব আজিলৈ ইমানে বন্ধুসকল ধন্যবাদ